গুৱাহাটীৰ উজান বজাৰত এক জঘন্য কাণ্ড সংঘটিত হৈছে। আমি দৰ্শকসকলক এই মুহূৰ্তৰ এক খবৰ জনাবলৈ বিচাৰিছোঁ যে গুৱাহাটীৰ উজান বজাৰত পুনৰ জঘন্য ঘটনা। ভিনীহেকৰ কামনাৰ বলি হৈছে এগৰাকী কিশোৰী। উজান বজাৰৰ উৰিয়া বস্তিত এই ঘটনা। ভিনীহেকৰ বিৰুদ্ধে মহিলা আৰক্ষীৰ থানাত গোচৰ। কিশোৰীগৰাকীৰ ভিনীহেক কেশৱ দাসক আটক কৰা হৈছে। বৰ্ণিহাটৰ পৰা চাইল্ড লাইনৰ সহযোগত আটক। ছমাহ অন্তঃসত্ত্বা ভুক্তভোগী কিশোৰীগৰাকী। এক জঘন্য ঘটনা গুৱাহাটীৰ উজান বজাৰত। ভিনীহেকৰ কামনাৰ বলি হৈছে এগৰাকী কিশোৰী। উজান বজাৰৰ উৰিয়া বস্তিত এই ঘটনাটো ঘটিছে আৰু ভিনীহেকৰ বিৰুদ্ধে মহিলা আৰক্ষী থানাত গোচৰ ৰুজু কৰা হৈছে। কিশোৰীগৰাকীৰ ভিনীহেক কেশৱ দাসক ইতিমধ্যে আটক কৰা হৈছে আৰু বৰ্ণিহাটৰ পৰা চাইল্ড লাইনৰ সহযোগত আটক কৰা হৈছে ভিনীহেকক। আনহাতে ছমাহৰ অন্তঃসত্ত্বা ভুক্তভোগী কিশোৰীগৰাকী।